হয় অসমৰ সিনেমা জগতৰ বাবে লগতে অসমৰ সিনেমা প্ৰেমী ব্যক্তিসকলৰ বাবে এক সুখবৰ আহি আছে এখন সম্পূৰ্ণ বাণিজ্যিক কথাছবি গংগা এখন বুৱতী নৈ য'ত নেকি অভিনয় কৰিছে অসমৰ বোলছবি জগতৰ মহাময়ী অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ সুদৰ্শন অভিনেতা ৰাগনিতম যোগেশ কাশ্যপ আৰু সেই ছবিখনৰ প্ৰমোচনৰ বাবে আজি বৰপেটাৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত উপস্থিত হৈছে অসমীয়া চিনেমা জগতৰ মহাময়ী প্ৰস্তুতি পৰাশৰ মই বাৰ ওচৰলৈ যাম আৰু বাৰ মুখেৰে শুনিম চিনেমাখননো কিয় চাবলৈ যিহেতু গংগা বুলি ক'লে ইয়াত পবিত্ৰ শব্দ এটা ভাহি আহে আৰু গংগা এখন বুৱতী নয় আৰু দৰ্শক ৰাইজেনো চিনেমাখন কিয় চাব তে সবিশেষ জনাৰ কাৰণে মই বাৰ চলাইছোঁ বা কিয় ক'ব যে দৰ্শকে এইখন চিনেমা চাব গংগা এখনি বুৱতী হিয়া ছবি চাবলৈ এইকাৰণে আমি অনুৰোধ জনাইছোঁ যে এই জটিল সময়ৰ পিছত প্ৰথমখন অসমীয়া ছবি ৰিলিজ হ'বলৈ গৈ আছে আৰু আটাইৰে মনত সেইখিনি সময়ত ভোক আছিলে যে ভাল কিবা এটা কাম কৰাৰ আৰু সেয়াৰ ফলশ্ৰুতি হৈছে গংগা এখন সম্পূৰ্ণ অসমীয়া ভাৱৰ এখন অসমীয়া আৱেগৰ এখন ছবি য'ত অসমীয়া মানুহে নিজৰ জীৱনটোকে প্ৰতিফলিত হোৱা দেখা দেখিবলৈ পাব মাক মমতা সন্তান পৰিয়ালৰ আটাইয়ে একেলগে উপভোগ কৰিব পৰা এখন ছবি গংগা বিনোদনধৰ্মী ছবিৰ মানে কমাৰ্চিয়েল ছবি এখনৰ যিমানখিনি উপাদান থাকিব লাগে সকলো উপাদান সামৰি গংগাখন সৃষ্টি কৰা হৈছে আমি আটাইয়ে খুব চেষ্টা কৰিছোঁ এখন যাতে সফল ছবি আমি দৰ্শকক উপহাৰ দিব পাৰোঁ এতিয়া 6 মে'ত ৰিলিজ হ'বলৈ গৈ আছে আমি প্ৰচাৰৰ ক্ষেত্ৰতো আমি গোটেই অসম জুৰি এটা মানে আৰম্ভ কৰিছোঁ প্ৰচেষ্টা দৰ্শকৰ ওচৰলৈ আমি গৈছোঁ কাৰণ দেখিবলৈ পোৱা যায় যে বহুত সময়ত ভাল ভাল অসমীয়া ছবি সৃষ্টি হয় নেশ্যনেল মিডিয়ামৰ ছবিবোৰ বা আন আন আঞ্চলিক ভাষাৰ ছবিবোৰৰ কথা বেলেগ তেওঁলোকৰ এটা বৃহত্তৰ প্ৰচাৰ থাকে কিন্তু ক'ৰবাত অসমীয়া চিনেমাবোৰ প্ৰচাৰ বিমুখ হৈ কেতিয়াবা ভাল চিনেমাও নোহোৱা হৈ যায়গৈ মানুহে চাবলৈ নাপায় গতিকে যাতে ছবিখন যে আমি বনাইছোঁ এখন যে ভাল ছবি উপহাৰ দিবলৈ আমি চেষ্টা কৰিছোঁ সেই কথাটো জনোৱাটো বৰ দৰকাৰ গতিকে সংবাদ মাধ্যমৰ ফালৰ পৰা হওক বিভিন্ন মানুহৰ ওচৰলৈ গৈ হওক দৰ্শকৰ ওচৰলৈ গৈ হওক আমি ক'বলৈ চেষ্টা কৰিছোঁ যে ছবিখন আহি আছে অহা 6 মে'ত চাবলৈ আহিলে আপোনালোকে গম পাব ছবিখন ভাল হৈছে নে বেয়া হৈছে যদি কিবা অসুবিধা পায় আমাক জনাব আমি সমালোচনাৰ কাৰণে সদায় প্ৰস্তুত হৈ আছোঁ কাৰণ সুস্থ সমালোচনাই আমাক অনাগত দিনত আৰু ভাল কাম কৰিবলৈ উৎসাহিত কৰিব আৰু যদি ভাল পায় তেন্তে আন 10 জন মানুহক ক'ব তেনেকৈ মানুহৰ মুখে মুখে প্ৰচাৰটো হ'লে ভাল ছবি এখন মানুহে চাবলৈ পাব আৰু প্ৰেক্টিকেল কথাটো হৈছে কি এনেকুৱা ধৰণৰ সৃষ্টিশীল মিডিয়ামবোৰত বহুত মানুহ জড়িত হৈ থাকে ন তেওঁলোকৰ পৰিয়ালবোৰ চলি থাকে বিভিন্ন মানুহৰ আশা ভৰসা হেঁপাহবোৰ জড়িত হৈ থাকে গতিকে আমি দায়িত্ব বুজি বা আমাৰ নিজৰ সেই সময়খিনি ক্ৰছ কৰি যদি আমি চাবলৈ যাওঁ উপভোগ কৰিবলৈ যাওঁ তেন্তে তেওঁলোকক এটা উৎসাহিত কৰাৰ নিচিনা হ'ব আমাক উৎসাহিত কৰাৰ নিচিনা হ'ব সেইকাৰণে গংগাখন চাবলৈ আহক আপোনালোকে আৰু ভাল ছবি এখন আপোনালোকে চাবলৈ পাব ইয়াত সুন্দৰ উৎকৃষ্ট মানদণ্ডৰ অভিনয় আছে অকণমানি দুজনী ছোৱালী আছে বৰ সুন্দৰ অভিনয় কৰিছে তেওঁলোকৰ উজ্জ্বল ভৱিষ্যতৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব গংগাখন চাবলৈ আহি ধন্যবাদ আপোনাৰ মোৰ সৈতে আছে ছবিখনৰ সহঅভিনেতা যোগেশ কাশ্যপ মই আপোনাৰ মুখেৰে শুনিম ছবি গৃহত যিহেতু দৰ্শকৰ কমি গৈছে আমি আশা কৰিছোঁ এইখন চিনেমাৰ জৰিয়তে অহাৰ বাবে পৰ্যটকসকল আগবাঢ়ি আহিছিলে গতিকে এতিয়া পুনৰ সেই কোভিড ঠিক যাওঁ অৱস্থা সময়তে প্ৰযোজক বাচ্চুৰয়দেৱ মল্লিকা ৰয় তেখেতসকল আগবাঢ়ি আহিছে বাচ্চুৰয় তেখেত আগবাঢ়ি আহিছে গতিকে আগবাঢ়ি আহি সাহস কৰি গংগা খুব সুন্দৰভাৱে নিৰ্মাণ কৰিছে আৰু বহু আগৰে পৰা বহু দৰ্শকৰ কিছুমান মতামত আমি শুনো যে অসমীয়া ছবি এনেকুৱা হ'ব লাগে অসমীয়া ছবি অকণমান গতিময় হ'ব লাগে কাহিনী চিত্ৰনাট্যত গতিকে সেই সকলোবিলাক কথা লক্ষ্য ৰাখি আৰু সেই গীত মাত তথা কাৰিকৰী দিশ সংলাপ কাহিনী কাহিনীত থকা সেই আৱেগমধুৰ কিছুমান দৃশ্য সংলাপৰ যিটো তীক্ষ্ণতা এই সকলোবোৰ লক্ষ্য কৰি গংগা অভিজিত ভট্টাচাৰ্যদেৱে চিত্ৰনাট্য লিখি উলিয়াইছে আৰু খুব সুন্দৰভাৱে ছবিখন সকলো দিশৰ পৰা সকলোৱে নিজৰ নিজৰ দিশত ভাল কাম কৰি গংগাক এখন ভাল ছবিৰূপে আপোনালোকৰ আগলৈ আগবঢ়াই আনি আছে গতিকে গংগা চাবলৈ আহি আপোনালোক কেতিয়াও নিৰাশ নহয় কাৰণ অভিজিত ভট্টাচাৰ্যৰ ৰত্নাকৰৰ পিছত গংগা আৰু তেখেতৰ যিহেতু ছবিখন আপোনালোকে ভাল প্ৰতিগৰাকী ব্যক্তিয়ে নিজৰ নিজৰ কৰ্মত এটাতকৈ আনটো ভাল কৰিবলৈ চেষ্টা কৰে গতিকে অভিজিত ভট্টাচাৰ্যও নিশ্চয় ৰত্নাকৰতকৈ আৰু অধিক সমল তাতে দিব বিচাৰিছে আৰু তেখেতৰ নিজৰ মুখেৰে আমি শুনিছোঁ যে নিজৰ মুখেৰে শুনিছোঁ মানে আমিতো এতিয়া কৰিলোৱেই আৰু আমি যেতিয়া সম্পূৰ্ণ ৰূপ পোৱাৰ আগতে আমি যেতিয়া ছবিখন চাবলৈ সুযোগ পাইছিলোঁ তেতিয়া আমি কান্দিছিলোঁ কিয় কান্দিছিলোঁ এনেকুৱা কিছুমান ছিকুৱেঞ্চ আছে এনেকুৱা কিছুমান মুহূৰ্ত আছে যি মুহূৰ্তই আপোনাক কন্দুৱাব ধন্যবাদ যোগেশ দা যিহেতু গোটেই টীমটো প্ৰমোচনৰ কাৰণে বৰপেটা ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত আহিছিল আৰু ইয়াত উদ্যোক্তা হিচাপে আছিল ৰংঘৰ নাট্যগোষ্ঠী আৰু ৰংঘৰ নাট্যগোষ্ঠীৰ সভাপতি যিগৰাকী আছে তেখেত আমাৰ সৈতে আছে গংগা গোটেই টীমটো আজি বৰপেটাত কি ক'ব মই মানে অসমীয়া চিনেমাৰ সুদিন আহক এইবুলিয়ে আমি মানে গংগাক প্ৰমোচনৰ কাৰণে আমি ইয়াত মাতি আনিছোঁ আটাই
অসমৰ আটাইবোৰ ৰাইজ আহক, অসমীয়া চিনেমাৰ সুদিন আহক, গংগাখন সফল হওক, তাৰে কামনা কৰিয়েই আমি আজি আমি এই প্ৰমোশ্যনৰ কাৰণে গংগাৰ গোটেই টীমটোক মাতি আনিছোঁ। হয়, অহা ছয় মে'ত ছবি ঘৰলৈ আহিব এখন নতুন অসমীয়া বাণিজ্যিক মনোকথা ছবি গংগা, এখন বৈতিহা, আৰু ইয়াৰ বাবে গোটেই টীমটোৱে প্ৰমোশ্যনৰ কাৰণে গোটেই বৰপেটা জিলা ঘূৰিছে। আৰু কিছু সময় পূৰ্বে ইয়াত বৰপেটা ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটো প্ৰস্তুতি বা সৈতে ৰাগ অনিতম যোগেশ কাশ্যপ আটাইকেইজন শিল্পীয়ে ইয়াত উপস্থিত হৈছে। গতিকে আমিও বিচাৰিছোঁ ছবি গৃহলৈ পুনৰ দৰ্শক ঘূৰি আহক আৰু অসমীয়া ছবিৰ যি সুনাম, সেই সুনাম যিখিনি সুনাম হেৰুৱাইছিল সেইখিনি সুনাম পুনৰ ঘূৰি আহক, ছবি গ'ল দৰ্শক আহক, অসমীয়া ছবিক দৰ্শকে আঁকোৱালেও অসমীয়া যি উদ্যোগ, এই উদ্যোগটোক পুনৰ জীয়াই তোলক।